নমস্কার, মই রিম্পী আৰু মই আছোঁ ৰত্নাঞ্জলিৰ শ্ব'ৰুম। নতুনকৈ ইনগ্ৰেট হৈছে, এইটো আছে চান্দমাৰী কলনীত। যিসকলে আই এম শ্ব'ৰ সকলোৱে চাগে ৰত্নাঞ্জলি চিনিয়ে পায়, ইমান বছৰৰ সকলোৰে বিশ্বাসে হয়। এতিয়া যিসকল ইফালে থাকে মানুহ, তেওঁলোকে জি এছ ৰোডলৈকে যাব নালাগে, কাৰণ ৰত্নাঞ্জলিৰ এখন ষ্ট'ৰ জি এছ ৰোডত আছিলে আৰু এতিয়া মোৰো ঘৰৰ পৰা ওচৰ হৈছে। আচলতে একচুৱেলি মোৰো খুব ভাল লাগিছে যিহেতু ৰত্নাঞ্জলি ইয়াতে আহিছে, গতিকে যিখিনি শিলপুখুৰী চান্দমাৰী এইটো ছাইডত আছে তেওঁলোকৰ কাৰণে খুব ভাল খবৰ আৰু মোৰ খুব ভাল লাগিছে। ময়ো পিন্ধি আছোঁ, চাঞ্চতে পাই পিন্ধি লৈছোঁ ধুনীয়া জুৱেলাৰী। তেওঁলোকৰ বিশেষত্ব এটাই যে খুব কম সোণতো খুব ধুনীয়াকৈ বনাব পাৰে। যেনেকৈ মই পিন্ধি আছোঁ চকাৰ, এইটো অলপ বেছি সোণত বনোৱা, কিন্তু চকাৰ ষ্টাৰ্টিং 9-10 grams পৰা, হয়নে? আৰু এডাল চিতাহাৰ 13-14 grams, তেওঁ কিমান কম সোণতো তেওঁলোকে ইমান ধুনীয়াকৈ বনাব পাৰে। গতিকে যদি বিয়া হয় বা কোনোবাই যদি এনেও কেতিয়াবা পিন্ধিবলৈ সৰুকৈ আমি কেতিয়াবা পিন্ধিব বিচাৰোঁ, মই বিশেষকৈ মই সদায় সৰু সৰুৱে ভাল পাওঁ, চিম্পলেই ভাল পাওঁ। গতিকে তেওঁলোক মোৰ নিচিনা যিসকলে চিম্পল চিম্পলো বিচাৰে, তেওঁলোকে ভাবিব পাৰে ইমান কম সোণত কেনেকৈ চিম্পলকৈ বনাব পাৰে। কিন্তু ৰত্নাঞ্জলি আহক, ইয়াতে খুব ধুনীয়াকৈ আপোনালোকে ভাল পোৱা মতে ধুনীয়াকৈ বনাই ল'ব পাৰিব। তেওঁলোকৰ বিশেষত্বই হ'ল যে কম সোণতো খুব ধুনীয়াকৈ বনাব পাৰে, বাকীখিনিতো ধুনীয়া হয়। গতিকে অল দ্য বেষ্ট। মই বিচাৰোঁ যে ৰত্নাঞ্জলিৰ আৰু বেলেগ বেলেগ ক'ৰবাত ষ্ট'ৰ খোলক, তাকেই।